বন্ধুসকল, জুবিন মানেই হ'ল ব্যতিক্ৰম, সেইবাবে জুবিনৰ জন্মদিনো হয় ব্যতিক্ৰম। আজি যুৱ প্ৰজন্মৰ সাৰ্থক জুবিন গাৰ্গৰ জন্মদিন। 48 বছৰীয়া হ'ল সকলোৱে প্ৰিয় শিল্পীগৰাকীৰ। জুবিনৰ জন্মদিনক লৈ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে জুবিনৰ অনুৰাগীয়ে আয়োজন কৰিছে বিভিন্ন অনুষ্ঠান। জুবিনৰ খাৰঘুলিৰ বাসগৃহতো ভিৰ কৰিছেহি বহু অনুৰাগীয়ে। আমাৰ চেনেলৰ তৰফৰ পৰাও জুবিন গাৰ্গলৈ জনাইছোঁ উপজা দিনৰ অযুত শুভকামনা। অনাগত দিনবোৰত অসমৰ সংগীতৰ পথাৰখনত জুবিন গাৰ্গে সিঁচি যাওক নতুন নতুন সৃষ্টিৰ বীজ। এতিয়া আহকচোন চাওঁ জুবিন গাৰ্গেনো কেনেকৈ উপজা দিন উদযাপন কৰিলে। পাইছা নেকি চোৱা? বাবা আপনার কথা শুনলাম।